কবিতাৰ শিৰোনাম হে মোৰ প্ৰেয়সী চন্দ্ৰমিকা। ৰচনা ৰীতা দেৱী, আবৃত্তি হেমন্ত ওজা কলিতা। তোমাক পাহৰি যাব নোৱাৰো মোৰ চন্দ্ৰমিকা। শয়নে সপোনে তোমাৰ প্ৰতিচ্ছবিয়ে কৰেহি মোক আজিও বাৰুকৈয়ে আমনি। অতীতৰ স্মৃতিয়ে কৰিছে আমনি তোমালৈ মনত পৰি। আজি মোৰ কলিজা কঁপিছে দুৰু দুৰুকৈ, যেন হিয়াৰ নিস্তব্ধতা ভংগ কৰি বাজি উঠিছে মোৰ হৃদয়ত এক বুজাব নোৱাৰা প্ৰেমৰ প্ৰতিধ্বনি। সৌ বকুলজোপাৰ তলত তুমি আৰু মই পাতিছিলোঁ বহু কথা। এতিয়া যে অনুভৱ কৰিছোঁ মই চাৰিওফালে নীৰৱতা। তুমি অবিহনে চন্দ্ৰমিকা। তোমাক যে মই বহুদিন দেখা নাই। তোমাৰ সেই ৰক্তৰঞ্জিত গোলাপৰ পাপৰিৰ দৰে পুৱাৰ ৰ'দালিত জিলিকি থকা গাল দুখনি মনত পৰিলে কম্পিত হৃদয়ত বাজি উঠে যেন এটি বিৰহৰ কৰুণ বাঁহী। আহিবানে চন্দ্ৰমিকা? ৰৈ আছো তোমালৈ উজাগৰে দুপৰ নিশা। তিতি গৈছে মোৰ শুই থকা শীতানৰ কাৰটো। দুধাৰি তপ্ত চকুলোৰে তোমালৈ মনত পৰি বেদনাৰে এটি নিজান নিশা। বহুত দীঘ্নতাৰে ৰৈ আছো তোমালৈ। মনৰ দলিচাত হেঁপাহৰ ৰং সানি স্বপ্ন ভৰা দুপৰ নিশা তোমাৰ আলিংগনৰ সুমধুৰ মিঠা পৰশ পাবলৈ। হে মোৰ প্ৰেয়সী চন্দ্ৰমিকা। শুকাই গ'ল তুমি দিয়া সেই গোলাপৰ পাহিবোৰ, য'ত আছিল তোমাৰ প্ৰেমৰ মৃদু মৃদু হাতৰ স্পৰ্শৰ মিঠা মৰমৰ আলফুলীয়া ভাল লগা পৰশ। কিন্তু আজিও ৰাখিছোঁ সযতনে মৰহি যোৱা গোলাপ পাহি। তোমাৰ অবিহনে লেৰেলি গ'ল যেন তীব্ৰ ৰ'দৰ তাপত চন্দ্ৰমিকা। আজি যেন তীব্ৰ ৰ'দৰ তাপত